অলপতে স্যামছাঙে ফ্ৰেম টিভি লাইন আপৰ নতুন সংস্কৰণ মুকলি কৰিলে। দক্ষিণ কোৰিয়াৰ টেক কোম্পানী স্যামছাঙে বিশেষকৈ নতুন যুৱক যুৱতীসকলৰ বিশেষ ইণ্টাৰেষ্টৰ ওপৰত ভিত্তি কৰি এই স্মাৰ্ট টিভিটো প্ৰস্তুত কৰিছে বুলি জানিবলৈ দিছে। বৰ্তমান ভাৰতৰ আগশাৰীৰ শ্বপিং ৱেবছাইট এমাজন অথবা ফ্লিপকাৰ্টত 19 তাৰিখৰ পৰা উপলব্ধ হ'ব বুলি কোম্পানীয়ে মত প্ৰকাশ কৰিছে। স্যামছাঙৰ এই ফ্ৰেম টিভিৰ 50 ইঞ্চ মডেলৰ টিভিটোৰ দাম ৰাখিছে 77,990 টকা আৰু 55 ইঞ্চ টিভিটোৰ দাম নিৰ্ধাৰণ কৰিছে 89,990 টকা আৰু ইয়াৰে 65 ইঞ্চ ডিছপ্লেৰ টিভিটো আটাইতকৈ বেছি দাম ৰাখিছে। এই টিভিটোৰ দাম ৰখা হৈছে 1,39,990 টকা। আপোনাক জনাই দিওঁ যে এই ক্ষেত্ৰত আন টিভিবোৰৰ 43 ইঞ্চ টিভিবোৰৰ দাম 36,990 টকা আৰু 65 ইঞ্চ টিভিৰ দাম 89,990 টকাৰ পৰাহে আৰম্ভ হয়। কিন্তু এই ক্ষেত্ৰত স্যামছাঙে অইন স্মাৰ্ট টিভিবোৰৰ তুলনাত বেছি দাম লোৱা দেখা গৈছে। লক্ষণীয় যে এই টিভিটোত কোম্পানীয়ে এবছৰৰ ৱাৰেণ্টি প্ৰদান কৰিছে, যাক ক্ৰেতাসকলে ইচ্ছা কৰিলে আৰু 5 বছৰলৈ এক্সটেণ্ড কৰিব পাৰে। লক্ষণীয় যে এই টিভিটো কিনিব বিচৰা গ্ৰাহকসকলে ইয়াক ন' কষ্ট EMIটো কিনিব পাৰিব, যাৰ EMI মাহত সৰ্বনিম্ন পৰিব 3,125 টকাকৈ। গতিকে আপুনি যদি বিচাৰে তেন্তে এই স্মাৰ্ট টিভিটো কিনিব পাৰিব 19 তাৰিখৰ পাছৰ পৰা। গতিকে এইখিনিয়ে হৈছে আজিৰ দিনটোৰ স্যামছাঙৰ ফালৰ পৰা অহা টেক আপডেট। গতিকে টেকনিকেল জগতৰ সকলোবোৰ A to Z খবৰৰ আপডেট দিয়া একমাত্ৰ অসমীয়া ইউটিউব চেনেল টেক প্ৰতিদিন আসামত এনেদৰেই টেকনিকেল ভিডিঅ' পাই থাকিবলৈ আপুনি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ, ফেচবুক পেজটো লাইক কৰিবলৈ, লগতে ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।